ৰাজ্যৰ সুপাৰী সিন্ডিকেটক লৈ তোলপাৰ দিশপুৰ। মুখ্যমন্ত্ৰীৰ তদন্ত ঘোষণাৰ পিছত ধোৱা ধোৱা বিজয়নগৰত। সুপাৰী সিন্ডিকেটত কেৱল জৈন আগৰৱালাই নহয়, জৈনক অশোক, ৰবি, সঞ্জু, অজয় আৰু হাত সুপাৰী সিন্ডিকেটত। এক বৃহৎ চক্ৰই বিজয়নগৰৰ পৰা বহিৰাজ্যলৈ সুপাৰী সৰবৰাহৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। গোলাঘাটৰ বাবলু এণ্ড কোম্পানীৰো আছে বিজয়নগৰ সংযোগ। গোলাঘাটৰ পৰা বিজয়নগৰ আহি পোৱাৰ পিছতেই ট্ৰাক ভৰ্তি সুপাৰীৰ ক্ষেত্ৰত দক্ষিণ কামৰূপৰ পথছোৱা পাৰ কৰি দিয়াৰ দায়িত্ব লয় দক্ষিণ কামৰূপৰ শক্তিশালী সুপাৰী মাফিয়া চক্ৰটোৱে। ইতিমধ্যেই জি এছ টি বিভাগৰ অভিযানত দুখনকৈ ট্ৰাক 80 লাখ টকা মূল্যৰ সুপাৰীসহ জব্দ হোৱাৰ পিছতেই পোহৰলৈ আহিছে এনে চাঞ্চল্যকৰ তথ্য। কিন্তু প্ৰশ্ন উঠে, মুখ্যমন্ত্ৰীৰ নিৰ্দেশত চলিবলগীয়া ডিজিপিৰ তদন্তই কাক কাক সামৰি ল'ব? বাৰে বাৰে তদন্ত ঘোষণাৰ পিছতো কেনেকৈ সাৰি যায় সুপাৰী মাফিয়া? ৰাজনৈতিকভাৱে শক্তিশালী সুপাৰী চিণ্ডিকেট চক্ৰৰ বিৰুদ্ধে তদন্ত কৰিবনে আৰক্ষীয়ে, সেই প্ৰশ্ন এতিয়া বিজয়নগৰৰ বহুতৰেই মুখে মুখে। আমি ইয়াৰ দ্বাৰাই এইটো বুজিম নেকি যে গোটেই এই সুপাৰী চিণ্ডিকেটৰ লগত অসম চৰকাৰৰ সকলো প্ৰশাসন জড়িত আছে? কোটি টকাৰ সুপাৰী তাত ধৰি পেলাই গাড়ী দুখন লৈ গ'ল টেক্স ডিপাৰ্টমেণ্টে, কিন্তু এতিয়ালৈকে কি ধৰণৰ ব্যৱস্থা কৰিলে তাত আমি গম পোৱা নাই। আটাইতকৈ কথা, সুপাৰী চিণ্ডিকেটৰ লগত জড়িত এজনকো এতিয়ালৈকে এৰেষ্ট কৰিব পৰা নাই। লক্ষণীয় কথা এয়াই যে আৰক্ষী, জি এছ টি বিভাগ কিংবা বিভাগীয় কৰ্তৃপক্ষৰ সুপাৰী মাফিয়াৰ বিৰুদ্ধে চলা অভিযানত কেৱল সুপাৰীৰ ট্ৰাকহে জব্দ হৈছে। এতিয়াও কোনো ৰহস্যজনক কাৰণত সুপাৰীৰ চিণ্ডিকেট চলোৱা শক্তিশালী চক্ৰৰ বিৰুদ্ধে তদন্তই আৰম্ভ কৰা নাই আৰক্ষী কিংবা অন্যান্য বিভাগীয় কৰ্তৃপক্ষই। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে সৰ্ববৃহৎ চিণ্ডিকেট ৰূপে পৰিচিত বিজয়নগৰৰ সুপাৰী চিণ্ডিকেটৰ ন ন তথ্যৰে ডি ৱাই টিচিভাৱে ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি অহাৰ পিছত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ঘোষণা কৰিলে তদন্ত। কোটি কোটি টকাৰ ৰাজহ ফাঁকি দি একাংশ বিষয়া আমলাক মেনেজ কৰি সুপাৰী মাফিয়াই চলাই আহিছে এই সুপাৰী চিণ্ডিকেট। এতিয়া মুখ্যমন্ত্ৰীৰ তদন্তৰ আওতাত এইসকল সুপাৰী মাফিয়া জালত পৰিবনে, তাক লৈহে এতিয়া ৰহস্যৰ সৃষ্টি হৈছে। এনে অৱস্থাত মুখ্যমন্ত্ৰীৰ তদন্তৰ নিৰ্দেশৰ পিছত সুপাৰীৰ চিণ্ডিকেট চলোৱা ৰৌপৰালীৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ সাহস গোটাবনে তদন্তকাৰী দলে, সেই প্ৰশ্ন এতিয়া দক্ষিণ কামৰূপত। কেমেৰা পাৰ্চন ঋতু কলিতাৰ সৈতে গিৰীন্দ্ৰ কলিতা, DY 365।